নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু নিকেতনৰ ক্লাছ 7ৰ যিটো ইংলিছ কিতাপখনৰ 4 নম্বৰ চেপ্টাৰটো লৈ আহিছোঁ আৰু চেপ্টাৰটোৰ নাম হৈছে এ টাইগাৰ ইন দ্য হাউচ, ঘৰত এটা বাঘ অসমীয়াত যদি কওঁ। তো মূল ছাবজেক্টটো মূল পাঠটোলৈ আহিছোঁ বা Timothy, a tiger cub was discovered by my grandfather on a hunting expedition in the Terai jungle near Dehra. তো ইয়াত কি বুলি কৈছে যে টিমুথি নামৰ এটা বাঘৰ পোৱালিক মোৰ দেউতাই ককা দেউতাই পাইছিলে। ক'ত পাইছিলে বুলি কৈছে? অন এ হাণ্টিং এক্সপিডিশ্যন ইন দ্য টেৰাই জংগল নিয়াৰ দেহেৰা। দেহেৰাৰ ওচৰৰ যিখন টেৰাই জংগল, সেই জংঘলৰ এটা অভিযানত যাওঁতে মোৰ ককাই এটা টিমুথি নামৰ বাঘৰ পোৱালিক পাইছিলে। Grandfather was not a shikari, but as he knew the forest of the Siwalik Hills better than most people, he was persuaded to accompany the party. যদিও গ্ৰেণ্ডফাদাৰ এজন চিকাৰী নাছিল, কিন্তু তথাপিও তেখেতে সেই যিখন শিৱালিক পৰ্বতৰ যিখন ফৰেষ্ট আছিলে সেই পৰ্বতখনক আন বহু মানুহতকৈ ভালদৰে জানিছিল, সেইকাৰণে তেওঁক সেই পাৰ্টিটোৰ মাজত লৈ গৈছিলে। It consisted of several very important persons from Delhi to advise on the terrain and the direction the beaters should take once a tiger had been spotted. আৰু কি বুলি কৈছে যে সেই তাত বহুতো দিল্লীৰ পৰা কিছুমান বিশেষ ব্যক্তি আহিছিল, যিসকল ব্যক্তিয়ে ককাৰ ওচৰলৈ আহিছিল টেৰাইন আৰু বাঘৰ যিসকল হত্যাকাৰী আছিলে সেই হত্যাকাৰীসকলৰ বিষয়ে অনুসন্ধান কৰিবৰ বাবে সন্ধানৰ বাবে ককাৰ ওচৰলৈ সেই দিল্লীৰ পৰা লোকসকল আহিছিলে। The camp itself was sumptuous, 7 large tents on each, one for each shikari, a dining tent and a number of servants' tent. তো কি কৈছে যে সেই যিটো তাত কেম্প পাতিছিলে সেই কেম্পটো যথেষ্ট ব্যয়বহুল আছিলে, চাম্টুৱাছ আছিলে। 7 large tent, ডাঙৰ 7টা টেণ্ট আছিলে, তম্বু আছিলে। এটা প্ৰত্যেকজন চিকাৰীৰ বাবে এটা 1 for each চিকাৰী বুলি কৈছে। চিকাৰীৰ বাবে প্ৰত্যেকজন চিকাৰীৰ বাবে এটা টেণ্ট, এ ডাইনিং টেণ্ট আৰু এটা ডাইনিং টেণ্ট আছিলে, এণ্ড এ নাম্বাৰ অফ ছাৰ্ভেণ্ট টেণ্টছ, আৰু যিসকল কাম কৰা মানুহ সেই কাম কৰা লোকসকলৰ বাবে বহু সংখ্যক টেণ্ট আছিলে। The dinner was very good as grandfather admitted afterwards. It was not often that one saw hot water plates. আৰু যিটো তাত খাদ্য আছিলে, খাবলৈ ডিনাৰ আছিলে, সেই ডিনাৰটো যথেষ্ট ভাল আছিলে, য'ত হট ৱাটাৰ প্লেটছ, finger glasses and 7 or 8 courses in a tent in the jungle. আৰু প্ৰত্যেকটো জংগলৰ এটা টেণ্টত এইখিনি বস্তু তাতে আছিলে। But that was how things were done in the days of the viceroys. আৰু এইবিলাকত ভাইচৰয়ৰ দিনতে কৰা হৈছিলে। There were also some 15 elephants, 4 of them with howdah for the shikaris and the other specially trained for taking part in the beat. আৰু কি বুলি কৈছে যে there were also some 15 elephants, আৰু তাত কিমানটা হাতী আছিলে বুলি কৈছে? 15টা হাতী আছিলে। 4 of them with howdahs for the shikari, আৰু চিকাৰীসকলৰ বাবে তাৰে 4টা হাওদা কৰিছিলে চিকাৰীসকলৰ বাবে। এণ্ড দ্য আদাৰ স্পেচিয়েলি ট্ৰেইন ফৰ টেকিং পাৰ্ট ইন দ্য বিট, আৰু আনসকলক অশ্বৰোহীৰ বাবে ট্ৰেইন কৰা হৈছিলে। দ্য স্পৰ্টছমেন নেভাৰ শ্ব' এ টাইগাৰ, আৰু যিসকল তাত স্পৰ্টছমেন আছিলে সেইসকলে কেতিয়াও এটা বাঘো দেখি পোৱা নাছিলে। নৰ ডিড দে শ্বুট এনিথিং এলছ, আৰু সিহঁতে একোতে শ্বুট কৰিও একো গুলিয়াইও মাৰি পোৱা নাছিলে। দ' দে শ্ব' এ নাম্বাৰ অফ ডিৰ, পিকক এণ্ড ৱাইল্ড বিয়েৰ, তথাপি কিন্তু সিহঁতে বহু সংখ্যক ডিৰ, হৰিণা, পিকক আৰু ৱাইল্ড বিয়েৰ দেখা পাইছিলে। পিকক মানে তোমাৰ ময়ূৰ চৰাই আৰু ৱাইল্ড বিয়েৰ মানে হৈছে বনৰীয়া ভালুক দেখা পাইছিলে। They were giving up all hope of finding a tiger and were beginning to shoot at jackals. আৰু সিহঁতে যিহেতু টাইগাৰ বিচাৰি ফুৰিছিলে, সিহঁতে কি কৈছিলে? They were giving up all hope of finding a tiger, কৈছে যে সিহঁতে যি বাঘ বিচাৰি পোৱাৰ যিটো আশা আছিলে সেই আশাটো সিহঁতে ত্যাগ কৰিছিলে, এৰি দিছিলে আৰু। and were beginning to shoot at jackals, আৰু সিহঁতে জেকালবিলাকক গুলিয়াবলৈ আৰম্ভ কৰিছিলে। When grandfather strolling down the forest path at some distance from the rest of the party discovered a little tiger about 18 inches long hiding among the intricate roots of a banyan tree. যেতিয়া গ্ৰেণ্ডফাদাৰে যেতিয়া ককাকে অলপ ফৰেষ্টৰ যিসকল সেই তাত পাৰ্টিটো আছিলে সেই পাৰ্টিৰ পৰা অলপ ডিষ্টেঞ্চ, অলপ আঁতৰত গৈ লৈ পিনি খোজকাঢ়ি গৈছিলে, তেতিয়া তেখেতে ডিস্কভাৰ্ড এ লিটিল টাইগাৰ এবাউট 18 inches লং, 18 ইঞ্চি দীঘল এটা বাঘৰ পোৱালি পাইছিলে,
যিটো হাইডিং এমং দ্য ইণ্ট্ৰিকেট ৰুটছ অফ এ বানিয়ান ট্ৰী, যিটো এজোপা বানিয়ান ট্ৰী, বানিয়ান গছৰ যিটো শিপাৰ ৰুটছ হয়, শিপাৰ এই পাকত লাগি আছিলে। গ্ৰেণ্ডফাদাৰ পিকড হিম আপ, গ্ৰেণ্ডফাদাৰে তাক তুলি ল'লে, এণ্ড ব্ৰট হিম হোম আফটাৰ দ্য কেম্প হেড ব্ৰকেন আপ, আৰু যেতিয়া কেম্পটো ভাঙি গৈছিলে তেতিয়া ককাই সেই তাক ঘৰলৈ লৈ আহিছিলে বাঘৰ পোৱালিটো। হি হেড দ্য ডিষ্টিংশ্যন অফ বিং দ্য অনলি মেম্বাৰ অফ দ্য পাৰ্টি টু হেভ বেক এনি গেম ডেড অৰ এলাইভ। At first, the tiger cub, who was named Timothy by grandmother, was brought up entirely on milk given to him in a feeding bottle by our cook Mahmoud. তো প্ৰথম অৱস্থাত সেই টাইগাৰ কাপটোক টিমুথি নামেৰে টিমুথি নাম দিছিলে বা মাতিছিলে গ্ৰেণ্ড মাদাৰে। ৱাজ ব্ৰট আপ এণ্টায়াৰলি অন মিল্ক গিভেন টু হিম ইন এ ফিডিং বটল বাই আৱাৰ কুক মাহমুদ, আৰু মাহমুদৰ দ্বাৰা যিজন ৰান্ধনি আছিলে সিহঁতৰ ঘৰ, সেই ৰান্ধনীজনে তাক বটলত গাখীৰ ভৰাই লৈ পিনি খাবলৈ দিছিলে। বাট দ্য মিল্ক প্ৰুভ টু ৰিচ ফৰ হিম এণ্ড হি ৱাজ পুট অন এ ডায়েট অফ ৰ' মাটন এণ্ড ক'ড লিভাৰ অইল, আৰু তাৰপিছত ক্ৰমান্বয়ে গৈ পিনি এটা প্ৰমাণিত হৈছিল যে তাৰ কাৰণে আচলতে এই মিল্কটো উপযোগী নহয়, গতিকে তাৰ কাৰণে কিছুমান ৰ' মাটন, কেঁচা ছাগলীৰ মাংস, এণ্ড ক'ড লিভাৰ অইল, আৰু ক'ড লিভাৰৰ তেল, টু বি ফ'ল'ড লেটাৰ বাই আ মোৰ টেম্পটিং ডায়েট অফ পিজনছ এণ্ড ৰেবিট, আৰু তাৰপিছতে লাহে লাহে ক্ৰমান্বয়ে লাহে লাহে গ'লে কি দিব ধৰিছিলে, পিজন আৰু ৰেবিটছৰ মাংস দিব লৈছিলে। পিজনছ মানে তোমালোকে গম পাইছে পাৰ, আৰু ৰেবিটছ মানে হৈছে শহাপহুৰ মাংস। Timothy was provided with two companions, Toto the monkey, who was bold enough to pull the young tiger by the tail and then climb up the curtains if Timothy lost his temper, and a small mongrel puppy found on the road by grandfather. Timothy was provided with two companions, আৰু সেই সময়ত টিমুথিৰ লগত দুটা সংগী আছিলে, বন্ধু আছিলে, সংগ আছিলে। সেইটো হৈছে ট'টো দ্য মংকি, ট'টো নামৰ এটা মংকি আছিলে, বান্দৰ আছিলে। হু ৱাজ বল্ড এনাফ টু পুল দ্য য়াং টাইগাৰ বাই দ্য টেইল এণ্ড দেন ক্লাইম্ব আপ দ্য কাৰ্টেইনছ ইফ টিমুথি লষ্ট হিজ টেম্পাৰ, যিটোৱে বহুত সাহস আছিলে, টাইগাৰটোক জোকাইছিলে তাৰ নেজডালেৰে, এণ্ড দেন ক্লিম আপ দ্য কাৰ্টেইনছ ইফ টিমুথি লষ্ট হিজ টেম্পাৰ, আৰু যদিহে টিমুথি খং কৰিছিলে তেতিয়া সি কাৰ্টেইনখনত, পৰ্দাখনত বগাই গৈছিলে। এনে স্মল মংগ্ৰেল পাপ্পি, আৰু মংগ্ৰেল এটা আছিলে যিটোৰ নাম পপ্পি আছিলে, ফাউণ্ড অন দ্য ৰোড বাই গ্ৰেণ্ডফাদাৰ, যিটো ৰাস্তাত ককাই পাইছিলে। এট ফাৰ্ষ্ট টিমুথি এপিয়াৰ টু বি কোৱাইট এফ্ৰেইড অফ দ্য পাপ্পি। এট ফাৰ্ষ্ট টিমুথি এপিয়াৰ টু বি কোৱাইট এফ্ৰেইড অফ দ্য পাপ্পি। প্ৰথম অৱস্থাত টিমুথিয়ে At first, Timothy appeared to be quite afraid of the puppy. Puppy কাৰণে ভয় কৰিছিলে পাপ্পিয়ে, and darted back with a spring if it came to near, আৰু যদিহে সি ওচৰলৈ গৈছিলে তেতিয়া এডাল স্প্ৰিঙে খেদিছিলে। He would make absurd dashes at it with his large forepaws and then retreat to ridiculously safe distance. Finally, he allowed the puppy to crawl on his back and rest there. আৰু ক্ৰমান্বয়ে লাষ্টত গৈ পিনি সিহঁতৰ বন্ধুত্ব ভাৱ জগি উঠাৰ নিচিনা হৈছিলে, আৰু অৱশেষত গৈ পিনি সিহঁতে কি কৈছিলে, পাপ্পিটোৱে তাৰ বেকটোত, এই বাঘ পোৱালিটোৰ পিঠিত উঠি বগাই ফুৰিছিলে। ওৱান অফ টিমোথিজ ফেভৰেট এমিউজমেণ্ট ৱাজ টু ষ্টক এনি ওৱান হু উড প্লে উইথ হিম, আৰু টিমুথিৰ ভাগৰ আটাইতকৈ ভাল লগা এটা কাম আছিলে হ'ল যে কি, ষ্টক এনি ওৱান হু উড প্লে উইথ হিম, যিয়ে তাৰ লগত খেলে সেই তাক খুব লাগি চাই থকা এটা কাম ভাল পাইছিলে। যোনেই তাৰ লগত খেলে খুব লাগি চাই থাকে। এণ্ড চ' হুৱেন আই কেম টু লিভ উইথ গ্ৰেণ্ডফাদাৰ, আৰু যেতিয়াই মই ককাৰ ঘৰত থাকিবলৈ ধৰিছিলোঁ, আই বিকেম ওৱান অফ দ্য টাইগাৰ্ছ ফেভৰেটছ, আৰু মই সেই টাইগাৰটোৰ এটা ফেভৰেট প্ৰিয় পাত্ৰ হৈ পৰিছিলোঁ। উইথ এ ক্ৰাফটি লুক ইন হিজ গ্লিটাৰিং আইজ এণ্ড হিজ বডি ক্ৰাউচিং হি উড ক্ৰিপ ক্ল'জাৰ এণ্ড ক্ল'জাৰ টু মি, আৰু সি তাৰ সেই উজ্জ্বল ফটফটীয়া চকুকেইটাই মোলৈ চাই থাকে। এণ্ড হিজ বডি ক্ৰাউচিং হি উড ক্ৰিপ ক্ল'জাৰ এণ্ড ক্ল'জাৰ, আৰু ক্ৰমান্বয়ে সি মোৰ ওচৰ চাপি আহিছিলে। তাৰমানে মোৰ প্ৰতি বন্ধুত্ব ভাৱ তাৰ জাগি উঠিছিলে, ভাল নিজৰ আপোন যেন হৈ পৰিছিলে। ছাডেনলি মেকিং এ ডাষ্ট ফৰ মাই ফিট, ৰলিং অভাৰ অন হিজ বেক এণ্ড কিকিং উইথ ডিলাইট এণ্ড প্ৰিটেণ্ডিং টু বাইট মাই এংকলছ, আৰু সি ক্ৰমান্বয়ে মোৰ ওচৰলৈ আহিলে পিনি হঠাতে এবাৰ কি কৈছিলে, তাৰ সি মোৰ ভৰিটোৰ ওচৰলৈ আহিছিলে, আৰু ৰলিং অভাৰ হিজ বেক, আৰু পিঠিটো অলপ মোৰ গাত ঘঁহাই লৈ পিনে, এণ্ড কিকিং উইথ এ ডিলাইট, আৰু মোক সি ফূৰ্তিতে কিক মাৰি দিছিলে, গোৰ মাৰি দিয়া আগতে দিছিলে। এণ্ড প্ৰিটেণ্ডিং টু বাইট মাই এংকলছ, আৰু মোৰ যেন আঁঠুটো কামুৰিব ধৰিছে তেনেকুৱা আগতে সি কৰিছিলে। হি ৱাজ বাই দিছ টাইম দ্য চাইজ অফ এ ফুল গ্ৰ'ন ৰেট্ৰিভাৰ, এণ্ড হুৱেন আই টুক হিম আউট ফৰ ৱাক্স পিপল অন দ্য ৰোড উড গিভ আছ এ হোৱাইট বাৰ্ড, আৰু সি ক্ৰমান্বয়ে লাহে লাহে অলপ ফুল গ্ৰ'ন ডাঙৰ হ'বলৈ ধৰিছিলে, আৰু যেতিয়া
বাহিৰলৈ খোজকাঢ়িবলৈ তাক লগত লৈ আহোঁ তেতিয়া পিপল অন দ্য ৰোড উড গিভ আছ এ ৱাইড বাৰ্থ তেতিয়া মানুহে ভয়তে আমাক বহল বহল ঠাই এৰি দিছিলে when he pull hard on his chain I had difficulty in keeping up with him আৰু সি যেতিয়া সেই মই বান্ধি থোৱা চেইনডালৰ পৰা অলপ টানিবলৈ ধৰিছিলে মই হাতেদি ধৰি যাওঁনে তেতিয়া মোৰ কাৰণে তাক ধৰি ৰখাটো অলপ কঠিন হৈছিলে his favorite place in the house was the drawing room আৰু তাৰ আটাইতকৈ ফেভৰেট প্লেচটো আছিলে ড্ৰয়িং ৰুমটো and he would make himself comfortable on the long sofa reclining there with great dignity and snarling at anybody who tried to get him off আৰু সি ড্ৰয়িং ৰুমৰ এটা যি দীঘল সোফা এটা আছিলে সোফাটোত সি বহি লৈ পিনি খুব আৰাম কৰি থাকে আৰু তাক যদি কোনোবাই উঠাবলৈ যায় তাৰ পৰা সি খুব এটা স্নাৰ্লিং গুজৰণি মাৰে খঙতে সেই যিয়ে উঠাবলৈ যায় তাৰ ওপৰত এটা গুজৰণি মাৰে Timothy had clean habits and would scrub his face with his paws exactly like a cat. Timothy এটা খুব ভাল পৰিষ্কাৰ ক্লিন তাৰ পৰিষ্কাৰ কিছুমান হেবিট আছিলে অভ্যাস আছিলে and it scrub his face with his paws exactly like a cat. সি তাৰ যি হাত আগঠেঙৰ যি নখ পোজ সেই নখকেইটাৰে তাৰ মুখখন চফা কৰি থাকে মাজে মাজে সি মেকুৰীৰ গতাই সি slept at night in the cook's quarter আৰু সি এই কুকৰ ৰান্ধনি কোৱাৰ্টাৰত সি ৰাতি শুৱে এণ্ড ৱাজ অলৱেজ ডিলাইটেড এট বিং লেট আউট বাই হিম ইন দ্য মৰ্ণিং আৰু তাক যেতিয়াই ৰাতিপুৱা সেই কোঠালিটোৰ পৰা বাহিৰলৈ উলিয়াই অহা হয় সি খুব আনন্দিত অনুভৱ কৰিছিলে সি খুব ভাল পাইছিলে ওৱান অফ দিজ ডেইজ ডিক্লেয়াৰ্ড গ্ৰেণ্ডমাদাৰ ইন হাৰ প্ৰফেটিক মেনাৰ উই are going to find Timothy sitting on Mahmud's bed and no sign of the cook except his clothes and shoes আৰু এবাৰ গ্ৰেণ্ডমাদাৰ দেখা পাইছিলে যে সিহঁতে যেতিয়া টিমুথি মাহমুদৰ বিচনাত শুই আছিলে তেতিয়া সেই হেৰিলৈ যাওঁতে মাহমুদৰ ৰুমত সোমাই যাওঁতে টিমুথিয়ে মাহমুদৰ বিচনাখনত শুই আছিলে এণ্ড ন' চাইন অফ দ্য কুক একচেপ্ট হিজ ক্লথছ এণ্ড শ্ব'জ আৰু তেতিয়া টিমুথিক পোৱা নগৈছিলে সেই কুকজনক ৰান্ধনীজনক পোৱা যোৱা নাছিলে কেৱল কাপোৰ আৰু তাৰ জোতাযোৰহে পোৱা গৈছিলে গতিকে সিহঁতে ভাবিছিলে যে এই টিমুথিয়ে তাক মাৰি পেলাই খাই পেলালে বুলি অফক'ৰ্ছ ইট নেভাৰ কেম টু ডেট বাট ৱেন টিমুথি ৱাজ এবাউট 6 months কিন্তু সেইটো আচলতে যিটো ভবা হৈছিলে সেই কথাটো নহয় মাহমুদক তাৰমানে খোৱা নাই বাট ৱেন টিমুথি ৱাজ এবাউট 6 months old এ চেঞ্জ কেম অভাৰ হিম কিন্তু যেতিয়া টিমুথি ছমাহ হ'ল তেতিয়া তাৰ লৈ কিছুমান চেঞ্জ তাৰ কিছুমান পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছিলে তাৰ দেহত সি গ্ৰিউ ষ্টিডলি লেছ ফ্ৰেণ্ডলি ক্ৰমান্বয়ে তাৰ ফ্ৰেণ্ডলি মেনাৰটো নাইকিয়া হৈ গৈছিলে ৱেন আউট ফৰ এ ৱাক উইথ মি হি উড ট্ৰাই টু ষ্টিল এৱে টু ষ্টক এ কেট অৰ চামন পেট পিকনিছ আৰু যেতিয়া মই তাক বাহিৰলৈ লৈ গৈছিলোঁ তেতিয়া সি পোহনীয়া জীৱ জন্তুৰ প্ৰতি অলপ বেয়া চকু চোৰৰ নিচিনা চকু দিবলৈ ধৰিছিলে Sometimes at night we would hear frenzied cackling from the poultry house and in the morning there would be feeders lying all over the veranda আৰু কেতিয়াবা আমি ৰাতি আমাৰ যিটো পল্ট্ৰি হাউচ আছে কুকুৰা হাঁহ কুকুৰা ৰখা যিটো ঘৰ এই ঘৰটোৰ পৰা কুকুৰাই হওক বা হাঁহৰ চিঞৰ শুনিবলৈ পোৱা গৈছিলে এণ্ড ইন দ্য মৰ্ণিং দেয়াৰ উড বি ফিডাৰ্ছ লাইং অল অভাৰ দ্য বাৰাণ্ডা আৰু ৰাতিপুৱা দেখা গৈছিলে বাৰাণ্ডাত এই হাঁহ কুকুৰাৰ পাখিবিলাকে বাৰাণ্ডাত পৰি থাকে টিমুথি হেড টু বি চেইন আপ মোৰ অফেন এণ্ড ফাইনেলি ৱেন হি বিগান টু ষ্টক মাহমুদ এবাউট দ্য হাউচ উইথ হোৱাট লুক লাইক ভিলেনিয়াছ ইণ্টেণ্ট গ্ৰেণ্ডফাদাৰ ডিচাইডেড ইট ৱাজ টাইম টু ট্ৰেন্সফাৰ হিম টু এ জো আৰু লাহে লাহে যেতিয়া সেই টিমুথিয়ে মাহমুদলৈও অলপ বেয়া চকু দিবলৈ ভিলেনিয়াছ ইণ্টেণ্টত অলপ বেয়া চকু দিবলৈ ধৰিছিলে তেতিয়া গ্ৰেণ্ডফাদাৰে এটা সিদ্ধান্ত কৰিলে যে তাক এতিয়া জোলৈ পঠিয়াই দিব The nearest zoo was at Lucknow, the 200 miles away আৰু সিহঁতৰ ঘৰৰ আটাইতকৈ ওচৰত থকা জুখন আছিল চিৰিয়াখানাখন আছিল লক্ষ্ণৌত 200 miles away যিখন সিহঁতৰ তাৰ পৰা 200 miles away 200 কিলোমিটাৰ দূৰত reserving a first class compartment for himself and Timothy no one would share a compartment with them grandfather took him to Lucknow where the zoo authorities were only too glad to receive as a gift a well-fed and fairly civilized tiger আৰু 200 মাইলছৰ যি দূৰত থকা লক্ষ্ণৌ চিৰিয়াখানা তালৈ গ'ল ৰিজাৰ্ভিং এ ফাৰ্ষ্ট ক্লাছ কম্পাৰ্টমেণ্ট ফৰ হিমছেল্ফ এণ্ড টিমুথি আৰু সিহঁতে ট্ৰেইনত ফাৰ্ষ্ট ক্লাছ এটা টিকেট বুকিং কৰিলে যিটো টিকেটত টিমুথি আৰু ককা গৈছিলে ন' ওৱান উড শ্বেয়াৰ এ কম্পাৰ্টমেণ্ট উইথ ডেম আৰু সিহঁতৰ লগত কোনো সেই কম্পাৰ্টমেণ্টত আৰু বেলেগ কোনো নাছিলে কেৱল গ্ৰেণ্ডফাদাৰ আৰু
এই টিমুথি আছিলে গ্ৰেণ্ডফাদাৰ টুক হিম টু লক্ষ্ণৌ হুৱে দ্য জু অথৰিটি, তাক লক্ষ্ণৌলৈ লৈ গৈছিলে য'ত যিসকল জুৰ অথৰিটি আছিলে, কৰ্তৃপক্ষ আছিলে, চিৰিয়াখানাৰ কৰ্তৃপক্ষই সেই যিটো বাঘ, সেই বাঘটোক যিহেতু ইহঁতে খুব ৱেল ফেড, খুব ভালদৰে খোৱা আলপৈচান ধৰি মেলি খুব ফেয়াৰলি চিভিলাইজ ভদ্ৰ নিচিনা কৰি নিছে, সেইটোক ৰিচিভ কৰিব পাৰে সিহঁতে পাই লৈ পিনি যথেষ্ট আনন্দ অনুভৱ কৰিছে, খুব ভাল পাইছে তাৰমানে সিহঁতে চিৰিয়াখানাৰ অথৰিটিসকলে। About 6 months later when my grandparents were visiting relatives in Lucknow, আৰু 6 মাহমানৰ পাছত যেতিয়া মোৰ ককা আইতাই যেতিয়া লক্ষ্ণৌলৈ তেওঁলোকৰ এটা পৰিয়ালৰ আত্মীয় কুটুম মানুহৰ ঘৰলৈ গৈছিলে, তেতিয়া গ্ৰেণ্ডফাদাৰ টুক দ্য অপৰচুনিটি অফ কলিং এট দ্য জু টু চি হাউ টিমুথি ৱাজ গেটিং অন, আৰু ককাই তেতিয়া এটা সুযোগ পাইছিলে টিমুথিয়ে কেনেকৈ টিমুথিক চাবলৈ যাবলৈ। আই ৱাজ নট দেয়াৰ টু একম্পেনি হিম, মই নাছিলোঁ যদিও ককাৰ লগত যাবলৈ, বাট আই হাৰ্ড অল এবাউট ইট হুৱেন হি ৰিটাৰ্ণ টু দেহেৰা, কিন্তু মই যদিও তালৈ ককাৰ লগত যোৱা নাছিলোঁ, তালৈ নগৈছিলোঁ, কিন্তু ককাৰ পৰা যেতিয়া ককা দেহেৰালৈ ঘূৰি আহিছিলে তেতিয়া কিন্তু ককাৰ পৰা সকলো কথা গম পাইছিলোঁ। Arriving at the zoo, grandfather made straight for the particular cage in which Timothy had been interned, আৰু তাত জুত চিৰিয়াখানাত পাই লৈ পিনি গ্ৰেণ্ডফাদাৰে পোনে পোনে যিটো কেজত, যিটো পিঞ্জেৰাত টিমুথিক ৰখা হৈছিলে সেইটো পিনে পোনে পোনে গৈছিলে। দ্য টাইগাৰ ৱাজ দেয়াৰ ক্ৰাউনছ ইন এ কৰ্ণাৰ, আৰু টাইগাৰটো তাতে আছিলে, বাঘৰ পোৱালিটো তাত আছিলে বাঘটো, আৰু সি এটা চুকত খুব কুচমুচ খাই লৈ পিনি বহি আছিলে। ফুল গ্ৰ'ন এণ্ড উইথ এ মেগনিফিচেণ্ট ষ্ট্ৰাইপ কোট, আৰু ফুল গ্ৰ'ন সম্পূৰ্ণৰূপে ডাঙৰ হৈ গৈছিলে, আৰু মেগনিফিচেণ্ট কোট এটা আছিলে। কোট মানে ইয়াত কাপোৰ পিন্ধা কথা কাৰণে, যিহেতু ডাঙৰ হৈ গৈছিলে, তাৰ গোটেই চকলা আঁচ হৈ গৈছিলে, তো উজ্জ্বল সেইটো কথাই কৈছে। হেল্ল' টিমুথি ছেড গ্ৰেণ্ডফাদাৰ এণ্ড ক্লাইম্বিং দ্য ৰেইলিং উইথ ইজ হি পুট হিজ আৰ্ম থ্ৰু দ্য বাৰ্ছ অফ দ্য কেজ, আৰু ককাই হেল্ল' টিমুথি বুলি কৈ লৈ পিনি হাত দুখন ভৰাই দিছিলে পিঞ্জৰাটোৰ ভিতৰলৈ। দ্য টাইগাৰ এপ্ৰ'চ দ্য বাৰ্ছ এণ্ড এলাউড গ্ৰেণ্ডফাদাৰ টু পুট বথ হেণ্ডছ এৰাউণ্ড হিজ হেড, আৰু টাইগাৰটো ওচৰলৈ আহিছিলে, আহি লৈ পিনি ককাৰ দুখন হাত তাৰ মাথাত থ'বলৈ সি দিছিলে। Grandfather struck the tiger's forehead and tickled his ears, and whenever he growled, smacked him across the mouth, which was his old way of keeping him quiet. আৰু গ্ৰেণ্ডফাদাৰে তাক কি কৈছিলে, যিখন কপাল, ফৰহেডখনৰ কপালখনৰ অকণমান টকৰীয়া দিয়া আগতে দিছিলে, এণ্ড টিকেল হিজ ইয়েৰ্ছ, আৰু কাণখন পিটিকি দিছিলে, এণ্ড হুৱেন এভাৰ হি গ্ৰ'ল স্মেক হিম এক্ৰছ দ্য মাউথ, আৰু যেতিয়াই বাঘটোৱে অকণমান খং দেখুৱাইছিলে তেতিয়াই ককাই মুখখনত অকণমান লাহে লাহে মাৰি দিছিলে, হুইচ ৱাজ হিজ অল্ড ৱে অফ কিপিং হিম কোৱাইট, যিটো তেওঁ আগতে তাক শান্ত কৰিবৰ বাবে যিটো পদ্ধতি ব্যৱহাৰ কৰিছিলে সেই পদ্ধতিটো তেতিয়া খটুৱাইছিলে। হি লিক গ্ৰেণ্ডফাদাৰ্ছ হেণ্ডছ এণ্ড অনলি স্প্ৰেং এৱে হুৱেন এ লিওপাৰ্ড ইন দ্য নেক্সট কেজ স্নাৰ্ল এট হিম, আৰু সি ককাৰ হাত দুখন চেলেকিবলৈ ধৰিছিলে, আৰু যেতিয়াই লিওপাৰ্ড, এই কাষৰ পিঞ্জেৰাত থকা লিওপাৰ্ডটোৱে, নাহৰ ফুটুকী বাঘটোৱে অকণমান তালৈ চাই লৈ পিনি গোজৰণি মাৰে, তেতিয়া সি ভয়তে অকণমান আঁতৰি যায়। গ্ৰেণ্ডফাদাৰ শ্ব'ড দ্য লিওপাৰ্ড এৱে এণ্ড দ্য টাইগাৰ ৰিটাৰ্ণ টু লিক হিজ হেণ্ডছ, বাট এভৰি নাও এণ্ড দেন দ্য লিওপাৰ্ড উড ৰাছ এট দ্য বাৰ্ছ এণ্ড দ্য টাইগাৰ উড স্লিংক বেক টু হিজ কৰ্ণাৰ, আৰু ককাই দেখা পাইছিলে যেতিয়াই লিওপাৰ্ডটো অকণমান আঁতৰি গৈছিলে আকৌ সি আহি লৈ পিনি বাঘটোৱে আহি লৈ পিনি ককাৰ হাতখন চেলেকিছিলেহি, আৰু প্ৰত্যেকবাৰতে যেতিয়াই লিওপাৰ্ডটোৱে তেনেকৈ এটা গোজৰণি মাৰে তেতিয়াই সি ভয় খাই লৈ পিনি কৰ্ণাৰটোলৈ চুকলৈ গুচি যায়। এ নাম্বাৰ অফ পিপুল হেড গেডাৰ টু ৱাটচ দ্য ৰিইউনিয়ন হুৱেন এ কিপাৰ পুছ হিজ ৱে থ্ৰু দ্য ক্ৰাউড এণ্ড আস্ক গ্ৰেণ্ডফাদাৰ হোৱাট হি ৱাজ ডুইং, আৰু বহু সংখ্যক মানুহে সেই ককাক চাবলৈ আহিছিলে, যিহেতু সি বাঘৰ লগত ইমান হাত চাত ভৰাই মেলি মানুহৰ নিচিনাকৈ ব্যৱহাৰ কৰি আছে, গতিকে সেইটো চাবলৈ বহুত মানুহ তালৈ ভিৰ হৈছিলে চাবৰ বাবে। আৰু এ কিপাৰ পুষ্ট হিজ ৱে থ্ৰু দ্য ক্ৰাউড এণ্ড আস্ক গ্ৰেণ্ডফাদাৰ হোৱাট হি ৱাজ ডুইং, আৰু কিপাৰজনে, তাৰ গেট কিপাৰজনে ককাক সুধিছিল যে আপুনি কি কৰি আছিল বুলি। আই এম টকিং টু টিমুথি ছেইড গ্ৰেণ্ডফাদাৰে ক'লে যে মই টিমুথিৰ লগত কথা পাতি আছোঁ। ৱেৰেণ্ট ইউ হিয়েৰ হুৱেন আই গেভ হিম টু দ্য জু 6 months ago, তুমি ইয়াত নাছিলা নেকি 6 মাহৰ আগত যে মই যে ইয়াত থৈছিলোঁহি, ইয়াত টিমুথিক যে থৈছিলোঁ তুমি তেতিয়া নাছিলা নেকি, তেনেকৈ বুলি কৈছে। আই হেভেণ্ট বিন হিয়েৰ ভেৰি লং ছেইড দ্য ছাৰপ্ৰাইজ কিপাৰ, তাৰপিছত কিপাৰজনে, যিজন গেট কিপাৰ আছিলে সেইজনে অকণমান ছাৰপ্ৰাইজ, আচৰিত হৈ পিনি কৈছিল যে মই ইয়াত বেছি দিন হোৱা নাই, প্লিজ কণ্টিনিউ, অনুগ্ৰহ কৰি কণ্টিনিউ কৰি থাকক ইয়ৰ কনভাৰ্চেশ্যন, আপোনাৰ কথা পাতি থাকক। বাট আই হেভ নেভাৰ বিন এবল টু টাচ
him myself. He is always very bad tempered. কিন্তু মই কেতিয়াও তাক চুবলৈ টাচ কৰিবলৈ মই সক্ষম হোৱা নাই। সি তাতো ডাঙৰ খং তেনেকৈ বুলি কৈছে। Why don't you put him somewhere else? Suggested grandfather. Grandfather কৈছে তোমালোকে কিয় ইয়াক অলপ বেলেগ ঠাইত নাৰাখা? That leopard keeps frightening him. এই যিটো লিওপাৰ্ড আছে, নাহৰফুটুকী বাঘ আছে, সেই বাঘটোৱে তাকতো ভয় খুৱাই থাকে। I will go and see the superintendent about it. আৰু মই এতিয়া তোমালোকৰ চুপাৰিনটেণ্ডেণ্টৰ ওচৰলৈ যাম আৰু এই বিষয়ে ক'মগৈ। Grandfather went in search of the superintendent of the zoo but found that he had gone home early. তাৰপিছত ককাই সেই চুপাৰিনটেণ্ডেণ্টজনক বিচাৰি গ'ল আৰু কিন্তু তেখেতক নাপালে, যিহেতু তেওঁ অলপ আগতে ঘৰলৈ গুচি গ'ল। And so after wandering about the zoo for a little while, he returned to Timothy's cage to say goodbye. It was beginning to get dark. আৰু তেনেকৈ অকণমান ঘূৰি ফুকি চালে জুখনত, চিৰিয়াখানা। তাৰপিছত আকৌ পুনৰ টিমুথিক বিদায় দিবৰ বাবে টিমুথিৰ ওচৰলৈ আহিলে। It was beginning to get dark. আৰু ক্ৰমান্বয়ে আন্ধাৰ হ'বলৈ ধৰিছিল। He had been stroking and slapping Timothy for about 5 minutes when he found another keeper observing him with some alarm. আৰু তাৰপিছত সি আহিলে পিনি 5 মিনিটমান টিমুথিক লাহে লাহে চুই মেলি থপৰিয়াই মেলি আছিলে 5 মিনিটমান সময়, যেতিয়ালৈকে আন এজন কিপাৰে আহিলে পিনি দেখাহি নাছিলে। আৰু কিপাৰজনে আহিলে পিনি অকণমান আলাৰ্ম চকু চাইছিল, তাৰমানে অকণমান সাৱধানভাৱে চাইছিল যে ইমানটো কি কৰি আছে, তেনেকুৱা ধৰণৰ তাৰমানে। তাৰপিছত আছে তোমাৰ Grandfather recognized him as the keeper who had been there when Timothy had first come to the zoo. আৰু গ্ৰেণ্ডফাদাৰে দেখা পাইলে পিনি দেখিলে, চাইলে পিনি যে তাক চিনি পোৱা যেন লাগিছিলে কিপাৰটোক। যেতিয়া টিমুথিক থ'বলৈ আহিছিলে চিৰিয়াখানাত, তেতিয়া সেই কিপাৰজনক লগ পোৱাৰ আগতে ককা লাগিছিলে। You remember me, said grandfather. গ্ৰেণ্ডফাদাৰে কৈছে যে তুমি মোক চিনি পাইছানে? Now why don't you transfer Timothy to another cage away from this stupid leopard? তেনেহ'লে তোমালোকে কিয় এই টিমুথিক এই কেছটোৰ পৰা অলপ আঁতৰত কিয় ৰখা নাই, এই মূৰ্খ লিওপাৰ্ডটোৰ ওচৰত যে ৰাখিছা, তেনেকৈ বুলি কৈছে। But sir, stammered the keeper, it is not your tiger. কিন্তু কিপাৰজনৰ আছে যে, কিন্তু মহাশয় এইটোতো আপোনাৰ টাইগাৰটো, আপোনাৰ বাঘটো নহয় নহয়। I know, said grandfather testily. ককাই কৈছে যে মই জানো I realize he is no longer mine. মই জানিছোঁ সি আৰু এতিয়া মোৰ হৈ থকা নাই। But you might at least take a suggestion or two from me. কিন্তু যে মই গম পাইছোঁ সেইটো আৰু মোৰ হৈ থকা নাই, কিন্তুতো তুমি মোৰ পৰা এটা দুটা হ'লেওতো ছাজেশ্যন ল'ব পাৰা, তেনেকৈ বুলি কৈছে। I remember your tiger very well, said the keeper. He died 2 months ago. যে মোৰ মনত আছে আপোনাৰ বাঘটোতো বহুত ভাল আছিলে, কিন্তু সেই বাঘটো 2 মাহৰ আগত মৰি গৈছে। গতিকে ইয়াতে ককাই যে ক'লে যে হয় মই উপলব্ধি কৰিছোঁ, মই গম পাইছোঁ সেইটো আৰু মোৰ হৈ থকা নাই। তাৰমানে কি হ'ল, যেতিয়ালৈকে তেখেতে পুহি আছিলে সেই বাঘটো তেতিয়া তাৰ হৈ আছিল, কিন্তু যেতিয়া চিৰিয়াখানাত দি দিয়াৰ পিছততো চিৰিয়াখানা কৰ্তৃপক্ষৰ হৈ গ'ল। গতিকে তাৰ পিছত আৰু তেখেতেতো ক'ব নোৱাৰে যে এইটো মোৰ নহয় বুলি। গতিকে সেইটো ইণ্টেনশ্যনত ককাই কৈছিলে যে মই গম পাইছোঁ দিয়া, এইটো এতিয়া আৰু মোৰ হৈ থকা নাই বুলি, তেনেকৈ বুলি কৈছিলে। কিন্তু প্ৰকৃততে কিপাৰজনেও বেলেগ এটা হোৱাত কৈছে। কিপাৰজনে কৈছে কি বুলি, যে তেখেতৰ যিটো বাঘ দিছিলে যথেষ্ট ভাল আছিলে সেই বাঘটো, আৰু সেই বাঘটো 2 মাহৰ আগতে মৰি গৈছে বুলি কৈছে। ডাইড, এক্সক্লেইম গ্ৰেণ্ডফাদাৰে আচৰিত হৈ পিনে কি মৰিছে তেনেকৈ বুলি কৈছে। Yes sir, of pneumonia. The tiger was trapped in the hills only last month and he is very dangerous. যে হয় নিউমোনিয়া হৈ পিনে মৰিছে, আৰু এই বাঘটোক যোৱা মাহত ধৰা হৈছে, এইটো কিন্তু বহুত ভয়ানক হয়, তেনেকৈ বুলি কৈছে। Grandfather could think of nothing to say. The tiger was still licking his arm with increasing relish. আৰু গ্ৰেণ্ডফাদাৰে সেইটো সময়ত আৰু একো নক'লেও একো নাভাবিলে, কেৱল সেই বাঘটোৱে তাৰ হাতখন চেলেকিয়ে থাকিলে, খুব যেন টেষ্ট পাইছে তেনেকৈ সি চেলেকি থাকিলে। Grandfather took what seemed to him an age to withdraw his hand from the cage. আৰু গ্ৰেণ্ডফাদাৰে লাহেকৈ হাতখন সেই কেজটোৰ পৰা উলিয়াই আনিলে। With his face near the tigers, he mumbled good night Timothy and giving the keeper a scornful look walked briskly out of the zoo. আৰু সি হেৰিলৈ চাই লৈ পিনি বাঘটোলৈ চাই লৈ পিনি গুড নাইট টিমুথি বুলি ক'লে, আৰু তাৰপিছত গিভিং দ্য কিপাৰ এ স্কৰ্ণফুল লুক, এই কিপাৰজনলৈ অকণমান বেয়া দৃষ্টি, খঙৰ দৃষ্টি চাই লৈ পিনি জোৰ পৰা লাহে লাহে খোজকাঢ়ি গুচি আহিল। তাৰমানে ককাই ভাবিছে যে সেইটো বাঘটো মৰা নাই, সেই বাঘটো তেওঁৰে বাঘটো বুলিয়ে ভাবি আছে। গতিকে নেক্সট ভিডিঅ'ত আমি ইয়াৰ প্ৰশ্ন উত্তৰখিনি চাম। যদিহে ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিবা, আৰু চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহি চালা ভিডিঅ'টো, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা। ধন্যবাদ।